এয়া হৈছে লামডিং বিধানসভা সমষ্টিৰ অন্তৰ্গত ফুলতলিৰ পৰা নখুটি সংযোগী একমাত্ৰ পকী পথ। পথৰ মেৰামতিৰ বাবে ৰাজকোষৰ পৰা আবণ্টিত হৈছে মোটা অংকৰ ধন। বৰ্তমানে পথছোৱাত চলি আছে মেৰামতিৰ কাম। পিছে মেৰামতিৰ নামত প্ৰকৃততে এয়া কি চলিছে এই দৃশ্য দেখি আপুনি হয়তো অনুমান কৰিব পাৰিছে। পথটোৰ পকীকৰণৰ কাম ছদিনৰ পূৰ্বে পূব উদালিত সম্পন্ন কৰা হৈছিল, কিন্তু পথছোৱা মেৰামতিৰ ছটা দিন পাৰ হওঁতে চপৰা চপৰে উঠি গৈছে পথছোৱাৰ পকী অংশ। পথটোৰ মেৰামতিৰ কামত দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰি স্থানীয় ক্ষোভিত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। পথটোৰ মেৰামতিৰ নামত নিম্নমানৰ কাম কৰাৰ অভিযোগ উত্থাপন কৰি স্থানীয় মহিলাসকলেও গড়কাপ্তানী মন্ত্ৰী তথা ৰাজ্য চৰকাৰক এই পথটোৰ মেৰামতিৰ নামত চলি থকা দুৰ্নীতি ৰোধৰ বাবে সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনায়। পিছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। লংকাৰ পৰা ইজ্জত সিং, ৰিপোৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।